নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ইলেক্ট্ৰিচিয়ান নলেজ নামৰ চেনেলটোৰ যোগেদি। এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব আৰু যদি ভিডিঅ'টো ভাল লাগে আপোনালোকৰ বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তেনেহ'লে আজি আহক, আজি আমাৰ নতুন ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ। ভিডিঅ'টো হ'ল আমি কেনেকৈ এখন ছুইচ বৰ্ড হাউচ ৱাৰিঙত কানেকশ্যন কৰা হয়। তাৰ কাৰণে আমি 4টা ছুইচ ল'ম, 3টা লেম্প ল'ম, লেম্প বা লাইট আৰু এটা সকেট। আমি এইটো কেনেকৈ সংযোগ কৰা হয় এখন ঘৰত বা এটা ৰুমত আমি কেনেকৈ লগাব লাগিব তাৰ আমি শিকিবৰ কাৰণে আমি এটা প্ৰথম ডায়েগ্ৰাম বনাম, ডায়েগ্ৰামৰ পিছত আমি প্ৰেক্টিকেলটো কৰিম। এতিয়া আমি ডায়েগ্ৰামটো প্ৰথমতে চাই লওঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, এতিয়া আমি আহিছোঁ ইয়াৰ ডায়েগ্ৰামটোৰ পিছত আমি প্ৰেক্টিকেলটো চাম। ডায়েগ্ৰামটোৰ কাৰণে আমি ইয়াত লাগিছে আমাৰ 4টা ছুইচ, 3টা লেম্প বা লাইটৰ কাৰণে আৰু এটা সকেটৰ কাৰণে। এতিয়ালৈকে আপোনালোকে দেখিছে ইয়াত বৰ ধুনীয়াকৈ লিখি দিছোঁ, ছুইচ বৰ্ড কানেকশ্যন ইন হাউচ ৱাৰিং উইথ 4 ছুইচ 3 লেম্প অৰ লাইট 1 সকেট। এইটো আমি কেনেকৈ কানেকশ্যন কৰিব লাগে তাৰ এইটো ডায়েগ্ৰাম। আমি ফেজ, নিউট্ৰেল আৰু আৰ্থ লাগে এটা চাৰ্কিট, এটা বৰ্তনী সম্পূৰ্ণ হ'বৰ কাৰণে। এতিয়া হ'ল আমাৰ এইটো ফেজ লাইনটোৰ কাৰণে আমি ৰঙা চিন ব্যৱহাৰ কৰোঁ, নিউট্ৰেলটোৰ কাৰণে ক'লা আৰু আৰ্থৰ কাৰণে সদায় সেউজীয়া। এইটো আমি ব্যৱহাৰ কৰোঁ ইণ্ডিয়ান ইলেক্ট্ৰিচিটি ৰুলছ মতে, ৰুলছ মতে ইয়াক ব্যৱহাৰ কৰোঁ। এতিয়া প্লাছ চিনটো সদায় ফেজ বুজায়, এইটো আমি ৰঙা দেখুৱাওঁ, আৰু মাইনাছটো সদায় নিউট্ৰেল, আৰ্থটো সদায় আমি সেউজীয়া দিওঁ, সেইটো আৰ্থিঙৰ চিম্বল। এইটো মানে এইবিলাক আমি ইলেক্ট্ৰিচিটি ৰুলছ মতে ব্যৱহাৰ কৰোঁ। এতিয়া ছুইচৰ সদায় তলৰ পইণ্টত আমি ফেজ লগাব লাগে। ফেজটো আমি ছুইচৰ তলৰ পইণ্টত লগাইছোঁ, ওপৰৰ পৰা এটা ফেজ লাইট বা লেম্পলৈ গৈছে। এইটো লাইট বা লেম্পত মই 3টা মূৰ দেখুৱাইছোঁ, কিন্তু এইটো গৈ আমাৰ হোল্ডাৰত লাগিব। এতিয়া হোল্ডাৰৰ অবিহনে আমি লাইটত কেনেকৈ লাগে সেইটো দেখুৱাইছোঁ। এটা মূৰত প্ৰত্যেকটোৰ পৰা এটা এটা মূৰত লাইটলৈ গ'ল, আৰু ইয়াৰ ইটো সকেটৰ ইটো মূৰৰ পৰা ইয়ালৈ আমাৰ সকেটলৈ গ'ল। সকেটৰ সদায় সোঁফালে ফেজডাল লগাব লাগে। এতিয়া আহিল আমাৰ নিউট্ৰেলটো লগাবলৈ। নিউট্ৰেলটো আমি ইয়াৰ পৰা লৈ গৈছোঁ, এইটো যে জাম্প কৰি লৈ গৈছোঁ দেখিছে, এইটো মানে ৱায়াৰ ক্ৰছিঙত সদায় আমি এনেকৈ জাম্প কৰা নিচিনাকৈ দেখুৱাব লাগে। এইটো আমি নিউট্ৰেলত আমি 3টা নিউট্ৰেল একেলগে কানেকশ্যন কৰি লৈ আহিলোঁ, আৰু এটাত আমি সকেটত দিব লাগে, সকেটৰ কাৰণে এক্সট্ৰাকৈ লৈ আহিলোঁ। সকেটলৈ আমি এনেধৰণে লৈ আহিলোঁ। লৈ অহাৰ পিছত আমি এতিয়া এইটো আমাৰ সম্পূৰ্ণ হৈছে ডায়েগ্ৰামটোৰ পিছত আমি এতিয়া প্ৰেক্টিকেলটো কৰিম। প্ৰেক্টিকেলটো কৰিবৰ কাৰণে কিছুমান সৰঞ্জাম লাগিব, সেইখিনি মই আপোনালোকক চিনাকি কৰাই ল'ম, তাৰপিছত মই প্ৰেক্টিকেলটো আৰম্ভ কৰিম। ঠিক আছে, এতিয়া আমি চাওঁ ইয়াৰ প্ৰেক্টিকেলটোৰ কাৰণে আপোনালোকে দেখিছে এই ডায়েগ্ৰামটো মই আপোনালোকক আগতেই দেখুৱাইছোঁ। এনেকৈ ডায়েগ্ৰামটোৰ ধৰণেই এতিয়া প্ৰেক্টিকেলটো আমি কৰিম। প্ৰেক্টিকেলৰ কাৰণে আমাক লাগিব এখন ছুইচ বৰ্ডত লাগিব 4টা ছুইচ, 3টা লেম্পৰ কাৰণে, এটা সকেটৰ কাৰণে, আৰু 3টা আমি হোল্ডাৰ লৈছোঁ। এই 3টা হোল্ডাৰ মই অলৰেডি কানেকশ্যন কৰি ৰাখিছোঁ। এই 3টা আপোনালোকে এই 2টা আৰু এইটো সৈতে 3টা দেখিছে। এইকেইটা কানেকশ্যনটো আমি এতিয়া চাওঁ। তাৰ কাৰণে আমি ছুইচৰ সদায় তলৰ পইণ্টটোত এইটো ফেজ লগাম। এই তলৰ পইণ্টটো সদায় কমনকৈ যেনেকৈ দেখুৱাই গতে 4টা ছুইচত আমি ৰাখিছোঁ। ওপৰটোৰ পৰা সকেট বা হোল্ডাৰলৈ আমি দিছোঁ। তাৰ কাৰণে এইটো ওপৰৰ পইণ্টটোৰ পৰা এইটো আমি ইয়াত ব্যৱহাৰ কৰিছোঁ। এইডাল আপুনি দেখিছে ছুইচৰ তলৰ পইণ্টটোত এডাল মেইন ফেজ আহি লাগিছে, ওপৰৰ পৰা এটা এটা হোল্ডাৰলৈ গৈছে, এইটো সকেটলৈ গৈছে। এইটো চব হোল্ডাৰৰ এটা মূৰত দেখিব, এইটো ক'লাটো নিউট্ৰেল আৰু ৰঙাটো ফেজ। ছুইচত কেতিয়াও সদায় ফেজেই লাগিব, নিউট্ৰেল কেতিয়াও নালাগে। ছুইচত সদায় আমি এইটো ফেজ লগাইছোঁ আৰু হোল্ডাৰ বা লেম্পলৈ আমি নিউট্ৰেল দিছোঁ। এনেধৰণেই কানেকশ্যন কৰিব লাগিব। এতিয়া আমি এইটো শুদ্ধ হৈছে নাই সঠিকভাৱে আমি চাই লওঁ আহক। এইটো ছুইচ দিছোঁ, ছুইচৰ কাৰণে এইকেইটা লৈছোঁ, মেইন বৰ্ড এখন মই লৈছোঁ। তাৰপৰা আমি এটা এটা লেম্প জ্বলিছে নাই আমি চাই লওঁ আহক। এই 2টা, এইটো সৈতে 3টা, এটা জ্বলিছে দেখিছে, এইটো 2 নম্বৰটো জ্বলিছে, আৰু এইটো 3 নম্বৰটো জ্বলিছে। 3টা লাইট আমাৰ জ্বলি উঠিছে, মানে কানেকশ্যনটো শুদ্ধ হৈছে। আৰু এইটো আমি সকেটলৈ কানেকশ্যন গৈছে। আপোনালোকে যদি ইয়াত মোবাইল চাৰ্জ দি বা আকৌ লাইট জ্বলাই দেখে, তেতিয়া আপোনালোকে দেখিব যে এইটো ইয়াত কাৰেণ্ট পাইছে, আপোনালোকৰ কাম হৈছে। এনেধৰণেই আমি এটা ৰুমত বা এখন ঘৰত এটা ছুইচ বৰ্ড আমি কানেকশ্যন কৰিব লাগে।